এটি কন্ঠর অপমৃত্যুত মূল অন্তকক্ষর উকাগর্ভত লিখিছিল। এটি রঙিন আর তেজস্বী কবিতা। তেওঁ কৈছিল, তুমি লিখা কবিতার কৃতিত্ব অকল তুমিয়ে নহুয়া, সমানে অংশীদার ময়ো। তেওঁলৈ চাই লাজুকি হাঁহিরে সমর্থন জনালো, কব নোৱাৰকৈ আনন্দর চকুলো পাগুৰিছিল। মোৰ কবিতা তেওঁ পঢ়িছিল, চাইছিল, যেন মোৰ কবিতাৰ শব্দৰ মালাধাৰীৰ বিসংগতি নঘটে। তেওঁৰ মোৰ ভক্তিৰ বন্তিগছিৰাকুল আহ্বানত কবিতা এটি ভূমিষ্ঠ হৈছিল স্বাধীন আৰু স্বৰাজত্ব ৰময়া সুৰৰ বীণ বজাই। মন্দিৰে মন্দিৰে বাজিছিল শংখ, ঘণ্টা, দবা আৰু বজ্ৰৰ কান্তাল। মোৰ কবিতাৰ লক্ষ্য ধ্বংস নহয় সৃষ্টিৰ ভেহুজালি, মোৰ কবিতাৰ লক্ষ্য ধ্বংস নহয় সৃষ্টিৰ ভেহুজালি, মোৰ কবিতাৰ লক্ষ্য চৌদিশে ঘূৰমুতিয়াই ফুৰা শত্ৰুক নিধন কৰা, মোৰ কবিতাৰ মূল মন্ত্ৰ স্বদেশ স্বজাতিৰ জয়গান গোৱা, মোৰ কবিতাৰ লক্ষ্য হাতত হেংদাং লৈ চিৰজাগ্ৰত প্ৰহৰী হৈ মাতৃভূমিক সেৱা কৰা, মোৰ কবিতাই বিচাৰে আইৰ দুখৰ চকুপানী মুচি দিবলৈ। মোৰ কবিতাৰ ভাষাই কয় শংকৰ মাধৱক ভক্তিৰ ঘেৰে যুগে যুগে জীয়াই ৰখাৰ কথা, মোৰ কবিতাই নকয় কাহিনীও জাতি ভেদৰ কথা, কৈ মাথো প্ৰেম, ভাতৃত্ববোধ আৰু একতাৰ কথা, মানৱতাৰ কথা। মোৰ কবিতাৰ তেজত আছে দেশৰ অখণ্ডতা ৰক্ষাৰ গোন্ধ, মোৰ কবিতাৰ তেজত প্ৰবাহমান বনদস্যু জাতিদ্ৰোহী দেশদ্ৰোহী ধ্বংসৰ ৰক্তকণিকা। মোৰ কবিতাই নকয় কেতিয়াও মানৱ ৰূপী দানৱৰ ৰক্ষাৰ কথা, মোৰ কবিতাৰ শেষৰ শব্দমালা গাঁঠিব নোৱাৰিলো, বঙহৰ কোঠাৰ ঘাটত শব্দবোৰ হেৰাই গ'ল। মোৰ কবিতাৰ উত্থানত শংকিত কৌৰৱী শুকুনিৰ হতুৱাই বেয়াকৈ হৰুৱালে মোৰ ফুল কুমলীয়া কবিতাক। কবিতাই স্থাপন কৰিব বিচৰা ঐক্য শান্তি প্ৰগতিৰ বিপৰীতে অন্যায় বেবিচাৰৰ হাতত বৰ বেয়াকৈ হাৰিলে সত্য সৃষ্টিৰ সন্ধানত অগ্ৰগামী এটি কণ্ঠৰ অপমৃত্যুত। কবি প্ৰিয় জনতাৰ অগ্নিবাক্যত প্ৰসাৰিত হৈছে মাথো দুখৰ বন্যা, চৌদিশে কেৱল মাথো হৃদয় বিদাৰক বজ্ৰধ্বনি। এটি কবিতাৰ অপমৃত্যুত লেলিহান অগ্নিত পুৰি সাৰখাৰ বীৰ বীৰংগনাৰ সত্য নেয়ৰ বস্ত্ৰ। এটি কণ্ঠৰ অপমৃত্যুত উভতি বৈছে নদী, এটি কণ্ঠৰ অপমৃত্যুত আকাশৰ পৰা খহি পৰিছে তৰাবোৰ, চপৰা চপৰে খহিছে মেঘ, এটি কণ্ঠৰ অপমৃত্যুত।